Hello friends, good morning. My bottom posted to West Bengalore, coochbehar. As a Hompurna, Hompurna, Homiahazat, Homiagiri, as a West Bengalore, Matifum, Table of Punyo called West Bengalore, a Kishmar video, Maplavar Pokakurim, Etadin Kotam, Aplavar Hotel, Block, Akbarishu, West Bengalore, coochbehar. So, friends, my bottom coochbehar dealer Zagatasu. I am Madhupur Satra lo jam jot Mahaprabhu Srimanta Shankardevar jot khe dehabohan hoisil hei thare jam ahok moi eta auto jam agbarisu ahok bondokol coochbehar para 10 12 km nilagot thoka ei Madhupur Satrat aisu jot Mahaprabhu Srimanta Shankardevar antim khayon kiyate hoisil te bolo bondokol hei thamoloi jau tehato smaran kori ebar khyao kori jau hei punna thamoloi ahok agbarisu apnokor khote Ekalor, Hojo Bijo Protapere, Razot Tokara, Koshamrajor Otibuti, Moharas Noronoran, Arteor Patri, Bisomahamid Silare, Hu Hitor Rajor Hu Hitor Sayat, Mahapru Hongkodebe, Yate Asroi Gronkuri, Jibonor Hekal, Yate Kotasil, Tehete, Bivino Gronto, Don Korar Guru, Bivino Gronto Likisil, Hiton, the Hom Gunamalka Adikuri, Bivino Gronto, Rosisil. Logote, Manor Mozart Patitovut, Ekota, Enozil Bandisil, Logote, Aplon Shosan is a Bindamuni Bostro, Bindamuni Bostohon, Yate, Tehete, Rahitosil, Hosakui, Ohomia Pakahans Kidilo, Tehoto Zidobodan, Ohomia Manhe, Ba Ohomia Zate, Kunun Pahibunore, Shironomos Sohitahok, Mohapur Jonar, Arlogote Teor, E. Madhupur Satra, Ahibo. এই মধুপুর সত্র কোচবিহার তো বন্ধুকল মই বর্তমান কোচেছো মধুপুর সত্রত যত মহাপুরুষ জনার অন্তিম শয়ন কৰিছিল যত Maharaj Noran Arushila Jetia Tehatok Maharaj Noran Jetia Bostom Thoma Ron Bakusil, Tetia Tehatok Divokanasil, Aru Tehate Rosak Divonori, Tehatinizio on Tim Honot Yate Boisil, Aru Yate, Heknitza, Tech Kursil, Logote, Amarazon Deose Papu Huse, Tehate Hobo, Yat Kisukota. Deo Coxon, Mapurjana Kisukota. Yeah, Madhupur Satra Mahapurush, Srimanta Shankardevar, Vaikuntha Gami Sthan. Yate Guruzon Vaikuntha Gami Hoise. Yeah, Maharaj Narayan Silarai, Tenokor, Dinot Kuchbiharot Dharma Prochar Koribole Ahi, Guruzon Yate Vaikuntha Gami Hoy. Yeah, Hol Guruzonor Vaikuntha Gami Sthan, Yeah, Akshay Banti, Dine Rati 24 Ghonta Joli Thake. Yeah, Guru Ghor, Ifale Kitab Ghor. হয় সসাকৈ এটা স্মৃতি বিজড়িত স্থান যত অসমত বিভিন্ন ঠাইত তেখেতে যে সত্র স্থাপন কৰি আহি শেষত ওয়েস্ট বেঙ্গল পশ্চিমবঙ্গৰ এই কোচবিহাৰৰ কিছু নিলগতকে এই মধুপুৰ সত্ৰতে তেখেতে শেষ নিদ্ৰা ত্যাগ কৰিছিল আৰু অসমৰ অসমীয়া সংস্কৃতি অসমীয়া কালচাৰৰ কাৰণে বহুখিনি অসমীয়া ভাষা সকলোখিনি তেখেতে আগুৱাই নি আমাৰ বৰ্তমান অসমীয়া যিটো সংস্কৃতি হেতু তেখেতে গঢ় দি গৈছে সসাকৈ এটা মানে লেখত লবলগিয়া এই মধুপুৰ সত্ৰ আহিব নিশ্চয় আপোনালোকে ধন্যবাদ তো বন্ধুকল মই বৰ্তমান উপস্থিত আছো মধুপুৰ সত্ৰতে আপোনালোকে নিশ্চয় জানে যে মহাপুৰুষ শ্রীমন্ত শংকৰদেৱ গুৰুজনাৰ অমূল্য সৃষ্টিৰাজি হয় বৃন্দাবনী বস্ত্র আপোনালোকে নিশ্চয় যেটো অনুমান কৰিব আছে বৃন্দাবনী বস্ত্র বটন অসমত নাই যত ইংৰাজৰ ৰাজত্বকালত যেতিয়া অসমৰ পৰা ইংলণ্ডলৈ লৈ যোৱা হৈছে আজিও ইংলণ্ডতে আছে কিন্তু অসমৰ মানুহে আজিও সেই মহাপুৰুষজনৰ সৃষ্টিৰ অপূৰ্ব সৃষ্টি সেই বৃন্দাবনী বস্ত্রখন আজিলৈকে অসমত আহি পোৱা নাই আৰু আহিব এতিয়া দিয়া নাই তথাপিও অসম চক বা ভাৰত চকৰ লগ লাগি এটা মানে ফটোষ্টেট তাৰ পৰা ফটো তুলি আনি ফটোষ্টেট কপি এটা দিয়া হৈছে সঁচাকৈ দুখৰ কথা বৃন্দাবনী বস্ত্র আমাৰ অসমৰ সৃষ্টি কিন্তু আজি অসমৰ মানুহে আজি অরিজিনেলি মানে দেখিবলৈ পোৱা নাই আহকচোন সেই ফটোষ্টেট কৰা আহি এটা দেখিবলৈ মই আগবাৰিছো ইয়াতে আছে মধুপুৰ সত্ৰতে আহক মহাপুৰুষজনৰ অপূৰ্ব সৃষ্টি সেই বৃন্দাবনী বস্ত্র আমি চাবলৈ যাওঁ আহক আজি সঁচাকৈ দুখ লাগি মহাপুৰুষজনৰ মানে অপূৰ্ব সৃষ্টি এই বৃন্দাবনী বস্ত্রখন আজি কিন্তু অসমতে নাই ইংৰাজ ৰাজত্বৰ কালচোৱাত ইংৰাজে আজি লণ্ডনত ৰাখি থৈছে মিউজিয়ামত কিন্তু আজি অসম চৰকাৰ বা ভাৰত চৰকাৰে অনুন্নয় বিনিয়োগ কৰা বিষয়টো এখন উভতাই আনিব পৰা নাই
লগতে ইয়ার কাহত থকা সাউকসুন মহাপুরুষ শ্রীমন্ত শঙ্করজনের মানে কাঠর এটা ভাস্কর্য। তো বন্ধুসকল, এই মধুপুর সত্রত মহাপুরুষজনা বা মহাপুরুষ শঙ্করদেব আর মহাপুরুষ মাধবদেবর অস্তিত্ব বহুত আছে। তেখেত ব্যবহৃত যেটা ফরম আছে মাধবদেবর আর শঙ্করদেবর দুজন ফরম আছে, লগতে জপর মালা আছে, লগতে তেখেলে ব্যবহৃত যে বিশ্বমাবী শিলারে যে তেখেত একটা কাপড় কলম দিছিল, সেই কলমটা ইয়াতে সংরক্ষণ করা আছে। কিন্তু তেখেতকলক দেখবলক কৈছিল, কিন্তু তেখেতকলে নোৱাৰ বুলি কলে, কারণ এটা কিবা একটা সময় আছে, উৎসব কিবা একটা আছে, তাতে উলিয়া হয়, মই দেখব নোৱাৰিলোঁ সঁচাকৈ। লগতে কীর্তন মানে দশম গুণমালা মানে অরিজিনেল এই সংরক্ষণ হয়ে আছে তেখেতে কৈছে। সঁচাকৈ এতে মধুপুর সত্র মহাপুরুষজনার এখন পবিত্র ধাম হিসাবে মানে চিহ্নিত হয়ে থাকিব। আহিব আপনাদের এই মধুপুর সত্রত, এই মহাপুরুষজনার এই পবিত্র ভূমিত, যত মহাপুরুষজনায় ইয়াতে শেষ নিঃশ্বাস ত্যাগ করেছিল আর চিরদিনভাবে এই ধাম ত্যাগ করেছিল। তো বন্ধুসকল, এই মধুপুর সত্রত বহুত মানে দর্শনার্থী আহে মহাপুরুষজনার সেই পুণ্য ধামত। মোলগত এজনী বাইদেউ আছে, যোরহাটৰ পৰা আছে, কি ক'ব বাইদেউ, কেনেকুৱা লাগিল এই মানে মহাপুৰুষজনাৰ অপূৰ্ব সৃষ্টি তথা এইখন যেহেতৰ মানে অনন্ত সজ্জা লৈছিল, তাৰমানে দেহবাসন হৈছিল, কেনেকুৱা মানে অনুভৱ আপোনাৰ? এই বহুত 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 দিনৰ আশা আছিলে যে মধুপুৰ সত্ৰ আমি দৰ্শন কৰিম আৰু গুৰুজনাৰ অন্তিম স্থল আমি দৰ্শন কৰিম, আৰু আহি ইয়াতে বহুত বহুত ভাল লাগিলে, মানে অপূৰ্ব ইয়াৰ মানে পৰিৱেশ। আৰু এটা কথা ক'ব খোজোঁ যে ইয়াৰ মানে যিবিলাক মানে দৰ্শনাৰ্থী আহে তেওঁলোকক লৈ এটাই অনুৰোধ যাতে তেওঁলোকে এই পৰিষ্কাৰ পৰিচ্ছন্নতাৰ প্ৰতি যেন চৌহদটো ধ্যান দিয়ে, চৌহদটোৰ পৰিষ্কাৰ পৰিচ্ছন্নতাৰ প্ৰতি যেন ধ্যান দিয়ে, এইটোৱে মোৰ অনুৰোধ। সঁচাকৈ স্বচ্ছতা সেৱা বাইদেউ এটা সঁচাকৈ এটা অমূল্য কথা কৈছে, স্বচ্ছতা সেৱা, য'ত মানে মহাপুৰুষজনৰ অপূৰ্ব সৃষ্টি বা মহাপুৰুষজনৰ যিটো দেহাৱসান এখন পুণ্যধাম, ইয়াতে স্বচ্ছতাটো কৰিব লাগে, ভাল কথা কৈছে। আহিব এই পুণ্যধাম এই মধুপুৰ সত্ৰত। ধন্যবাদ। তো বন্ধুসকল, সম্পূৰ্ণ অসমীয়া সাজত সঁচাকৈ অসমীয়াগিৰি এই পশ্চিমবংগত তথা লগতে আমাৰ এই মধুপুৰ সত্ৰ মহাপুৰুষজনৰ মানে যিটো শেষ মানে মানে আশ্ৰয়স্থল হৈছে বা শেষ নিদ্ৰা ইয়াতে লৈছিল, তে বন্ধুসকল ভিডিঅ'টো কেনেকুৱা পালে জনাব। ঘূৰি ফুৰিছোঁ পশ্চিমবংগত, আপোনালোকে কেনেকুৱা পালে ভিডিঅ'টো জনাব। নিশ্চয় মহাপুৰুষজনাৰ এই পুণ্যধাম আহিব, সকলো সঁচাকৈ আহিব। যদি ভিডিঅ'টো চাই ভাল পায় লাইক শ্বেয়াৰ আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। সকলোকে বিলাই দিয়ক, মহাপুৰুষজনৰ অপূৰ্ব এই ধাম সদায় জিলিকি ৰাখক, তাকে কামনা কৰিছোঁ। ধন্যবাদ। জয় আই অসম।